দুইটার মাজত আন্ডারস্ট্যান্ডিং থাকিব লাগে আৰু আপোনালোকে এওঁলোকক চিনি পাইছে বহুতে বেছি ভাইৰেল হৈ আছে এইকেইদিন কিয়নো ভাইৰেল হৈ আছে বাৰু স্পাইৰেল পটেটো হয়তো নামটো শুনিছে আপোনালোকে ইমান ধুনীয়াকৈ বনাই পেলাই স্পাইৰেল পটেটো এওঁলোকে খুৱাই আছে ৰাইজক আৰু বহুতে বেছি মৰম পাবলৈ সক্ষম হৈছে আজি মই সেইগুলো মই বাৰু খাই কেনেকুৱা পালোঁ ভাল পালোঁ নে বেয়া পালোঁ আৰু লগতে ট্ৰাই কৰিলোঁ বোবাটি একদম ষ্ট্ৰীটত আপোনালোকে ট্ৰাই কৰিব পাৰিব বোবাটি আই টি চাই বোলা হাই গাইজ কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে আছে এই ভিডিঅ'টো কিহৰ ওপৰত হ'ব গৈছে আপোনালোকে গমেই পাই গৈছে এটা ষ্ট্ৰীট ফুড ব্লগ আপোনালোকৰ মাজলৈকে লৈ আহিছোঁ এইটো এইকেইদিন বহুত বেছি ভাইৰেল হৈ আছে এটা আলু এম এম স্পাইৰেল পটেটো বুলি মানে দীঘলী পুখুৰী একদম পাৰতে যিহেতু এতিয়া এটা ফুড গলি টাইপ হৈ গৈছে স্পাইৰেল পটেটো এটা কোৰিয়ান ডিছ হয় আপোনালোকে নিউজ চেনেলবিলাকত হয়তো ষ্টৰিটো দেখিবলৈ পাইছে কিন্তু মই আপোনালোকক দেখাম একদম ধুনীয়াকৈ খাই কেনেকুৱা লাগে তাৰ টেষ্টটো কেনেকুৱা যিসকলে খাই পোৱা নাই আপোনালোকক জনাই আছোঁ এই ভিডিঅ'টো একদম লাষ্টলৈকে চাই বহুতেই বেছি ভাল পাব স্পাইৰেল পটেটো আপোনালোকক দেখাই আছোঁ বঢ়িয়াকৈ কি হয় বস্তুটো বাৰু আমি এক্সপ্ল'ৰ কৰোঁ আজি বঢ়িয়াকৈ মানুহৰ সংখ্যা আপোনালোকে দেখিবলৈ পাই একদম মই ভিতৰৰ পৰা আপোনালোকক দেখাই আছোঁ এক্সকিউজ মিনিট অকণমান যাব থাকোচোন ত' গাইজ বাকী কি খবৰ হওক তোমাৰ বঢ়িয়া বহুত এইকেইদিন ভাইৰেল হৈ আছে একদম ভিডিঅ' চিডিঅ'খিনি গোটেই নিউজ চেনেলবিলাকত দেখিবলৈ পাই আছোঁ কেনেকুৱা চলিছে গাইজ মই আপোনালোকক যিহেতু কৈছোঁ স্পাইৰেল পটেটো এটা কোৰিয়ান ডিছ হয় আৰু ইয়াতে দীঘলী পুখুৰী পাৰত আহিছে গুৱাহাটীত বহুত কম সংখ্যক জেগাত পোৱা যায় স্পাইৰেল পটেটো ত' ভাই আছে আমি বহুত আগৰ পৰা কথা পাতি আছিলোঁ বাৰু ভিডিঅ'টো বনাম বুলি কিন্তু কিবা কিবি কাৰণত হোৱা নাছিলে ত' মই ডিষ্টাৰ্ব নকৰোঁ বনাই থাকোঁ কাৰণ কাষ্টমাৰ বহুতখিনি লাগি আছে ত' জাষ্ট কৈ দিয়া মানে নিউজ চেনেলবিলাকত সকলো কথা গমেই পাইছে মানুহে ইমান মানে ডিটেইলছত বাৰু হেৰি নাই মই জাষ্ট এটা বস্তু সুধিব বিচাৰিছোঁ স্পাইৰেল পটেটোৰ আইডিয়াটো ক'ৰ পৰা আহিলে তোমাৰ মোৰ এই আইডিয়াটো আহিলে মই ইউটিউবত মানে ইউটিউবত ভিডিঅ'বিলাক যেতিয়া চাই থকা যায় অ'কে তেতিয়া মানে এইটো সময়ত মানে ট্ৰেণ্ডত একচুৱেলি এইটোৱে আছিলে এই ধৰি লওক ৰিচেণ্টলি দুই হয় তেতিয়া মানে এই মোৰ ৱাইফৰ লগত মানে আমাৰ মাজত ডিছকাছ হৈ মানে ভাবিলোঁ আমি দুটাই কিবা এটা নথকা ডিছ আমি ইয়াত এভেইলেবল নাছিলে এনেই ৰেষ্টুৰেণ্টবিলাকত পোৱা যায় কিন্তু কষ্ট তাত অভিয়াছলি বেছি হয় সেইটো কাৰণে চবৰ কাৰণে খাবৰ কাৰণে দিয়কচোন ৰেষ্টুৰেণ্ট এখনত যাবৰ কাৰণে অকণমান হেৰি হয় তো সেইটো কাৰণে আজি দেখিবলৈ পাইছো মই আজি চাৰিটা মানতে আহিছো আৰু একদম নকলোতে মানে মানুহে ইয়াতে বহি আছে ৱেইট কৰি আছে জাষ্ট এই বস্তুটো খাবৰ কাৰণে কিয় স্পেচিয়েল হয় এই বস্তুটো কিয় স্পেচিয়েল হয় স্পেচিয়েল বুলি ক'ব গ'লে আৰু এইটো একচুৱেলি কোৰিয়ান ডিছ হয় তুমিতো জানাই চাগে আপুনি চবেই জানে কোৰিয়ান ডিছ হয় আৰু এইটো এটা মানে চিম্পল কথা আৰু এটা এটা আলুৰ পৰাই এটা ইমান দীঘল টাইপৰ এটা মানে শ্বেপ লৈ লয় যিটো দেখিবলৈও ধুনীয়া হয় খাবলৈ খাবলৈ বহুত টেষ্টি হয় টেষ্টিয়ে হ'ব কেনেকুৱা লাগিছে এতিয়া মানুহৰ ৰেছপন্সটো পাই বহুত ভাল লাগিছে বস্তুটো তুমি কৈ দিয়া ইয়াতে কি কি ধৰণৰ স্পাইৰেল পটেটো পোৱা যায় ইয়াতে আমাৰ তিনিটা ফ্লেভাৰ আছে নৰ্মেল আছে অ'কে এটা মাছালা আছে আৰু এটা চীজ আছে অ'কে দাম কেইটা কেনেকুৱা নৰ্মেলটো 40 মাছালাটো 50 আৰু চীজটো 60 অ'কে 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 বঢ়িয়া তো তোমাৰ বৰ কিমান দিন হৈ গ'ল বহুতে গম নাপায় যিসকলে গম নাপায় তেওঁলোকৰ কাৰণে ইজি হৈ যাব কিন্তু যিসকলে গম পায় আপোনালোকে গমেই পায় আৰু বাকী অহৰহভাৱে মানে মইতো কথা ক'ব লাগিব অহৰহভাৱে ভাইয়ে একদম আলু কাটি আছে এখেতে দি আছে ত' ভাল লাগিছে পৰিৱেশটো চাই বিৰাট ভাল লাগিছে আৰু মানুহ বহুত ৰখি আছে একদম খাবৰ কাৰণে মানে বহুত দূৰ দূৰণিৰ পৰা মানুহ কিমান দূৰৰ পৰা মানুহ খাবলৈ আহিছে এইটো কোৱাচোন মোক যোৰহাট শিৱসাগৰ তিনিচুকীয়া মানে তাৰ পৰা যে আহিছে নহয় মানে কি ইয়াতে ধৰি লওক কিবা কামত আহিছে আমাকে বিচাৰি মেলি দীঘলী পুখুৰীলৈ আহি মেলি আমাৰ ইয়াৰ পৰা খাই যায় অ'কে আৰু বহুত জেগাৰ পৰা ফোনো আহিছে আমাৰ আমালৈ হয় মানে কেনেকৈ ষ্টাৰ্ট কৰিলা বিজনেছবিলাক বহুত ভাল কাম কৰিছা মানে বহুত ছাপৰ্ট কৰিছে বহুত ভাল লাগে এইটো কথাই ক'ম মানে আজিকালি বহুত এনেকুৱা ষ্টৰি আপোনালোকে আপুনি নেশ্যনেল লেভেলত বা অসম লেভেলত আপোনালোকে দেখিবলৈ পাইছে কেৱল চাকৰি চাকৰি চাকৰিৰ পিছত দৌৰি নাথাকি এনেকুৱা এটা নিজাকে কিবা এটা কৰিব পাৰিলে এনেকুৱা যদি ব্ৰেণ্ড এটা ক্ৰিয়েট কৰিব পৰা যায় বা নিজাকে যদি কিবা এটা ষ্টাৰ্ট কৰিব ষ্টাৰ্টআপ এটা কৰিব পৰা যায় বহুত বেছি ভাল হয় বিকজ এইটো বস্তুনো কি হয় এতিয়া সেইটো জানি লওঁ ত' প্ৰচেছটো কেনেকুৱা হয় তুমি অলপ কৈ দিয়া কেনেকৈ বনোৱা হয় এই বস্তুটো মানে একদম ষ্টাৰ্টিঙৰ পৰা আলুটো প্ৰথমতে লাগিব আটাইতকৈ মেইন বস্তু হ'ল ইয়াতে আলু ত' তাৰপিছত কোৱা তাৰপিছত এডাল ষ্ট্ৰিক আছে এডাল বেম্বো ষ্ট্ৰিক এইটো তন্দুৰী ষ্ট্ৰিক বুলি কোৱা হয় এইটো হ'ল আলু আলুটো পুৰা ষ্টিকত ভৰোৱা আছে তাৰপিছত কি হয় ষ্টিকত ভৰোৱাৰ পিছত তোমাৰ এইটো এটা মেচিন আছে মেচিন আছে মেচিনত তোমাৰ একদম হেৰি কৰি দিয়া হয় আৰু অ'কে আৰু তাৰপিছত এই মছলাটো কিহেৰে বনোৱা হয়
না সিক্রেট মশলা আছে নাকি কিবা বারো তাতো অলপ সিক্রেট অলপ সিক্রেট থাকে না কারণ হলে রে তথাপি বারো একদম সিম্পল কা কব গলে ইয়াতে কর্নফ্লোর আছে কর্নফ্লোর আছে আর কর্নফ্লোর সল্ট আছে ওকে আর রেড চিলি ওকে আর তেনকে আর বাকিখিনি আর সিক্রেট আর মানে অলপ সবরে নিজা নিজা এটা হেৰি থাকে বারো মেইনলি যেটো কর্নফ্লোর আছে কর্নফ্লোরটোৰ কারণে যেটা কর্নফ্লোরটো ওপৰত লগাই দিয়া হয় আর অয়েলত ফ্রাই করা এটো মানে ক্রিসপিনেস তো আহে আর তার পিছত এটো নরমাল মশলা দিয়া হয় আর উপর চিজ দিয়া আর কি বলে গলে আর কি কি থাকে এটা আমাৰ স্পেশাল এটা মশলা আছে ওকে ওকে এটো আমি একচুয়ালি নিজে বনোৱা বুলিয়ে ক'ব পাৰি মানে কি যিবিলাক সামগ্ৰীৰ লগত মানে হেৰি কৰি মানে মিক্স কৰি মানে সেইটো আমি চিক্ৰেটকৈ এটা মচলা বনোৱা যায় আমি 50 rupees দিওঁ তো এই বস্তুটো চব ধৰক এনেকুৱা জেগাবিলাকত থাকে অলপ নিজৰ এটা মচলা থাকে যাৰ কাৰণে নিজৰ এটা টেষ্ট আহে তো ভাল লাগিল বাৰু বস্তুটো এতিয়া ট্ৰাই কৰিম আপোনালোকক দেখাই আছোঁ বেলেগ তোমাৰ আৰু এটা কথা সুধিলোঁ তোমালোকৰ নামটো MM স্পাইৰেল পটেটো MMটোৰ মিনিংটো কি তোমালোকৰ নামত আছে নেকি বাৰু মিনিংটো হয় আমাৰ নামতে আছে ওকে এম মানে মানস আৰু তাইৰ নাম মনীষা মনীষা তোমালোকৰ বিষয়ে কৈ দিয়া মানে সবে যে নিউজ চেনেলৰ লগত তোমালোকৰ বিষয়ে গম পাই আছে তথাপিও তোমালোকৰ বিষয়ে কিবা কৈ দিয়া কি ক'ম আৰু মানে দুইটাৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব লাগে আৰু এইবিলাক কামত যিকোনো এটা কাম মানে হেৰি কৰিবৰ কাৰণে হয় হয় আৰু দুইটাই আগবাঢ়ি আহিছোঁ আশীৰ্বাদ কৰিব সবে আৰু মই যেতিয়া এইটো বনাই আছিলোঁ আংকুলে কৈছে যোৱাকালি দেখিছে দেখি পেলাই আজি খাব হৈ গৈছে আপোনাৰ এতিয়াতো আপুনি অৰ্ডাৰ কৰি দিছে অৰ্ডাৰ কৰিলোঁ কেনেকুৱা লাগিছে এখন লগৰ পদক্ষেপটো কেনেকুৱা লাগিছে আপোনাৰ বহুত ভাল পদক্ষেপ অসমীয়া ল'ৰা ছোৱালী এনেকৈ উঠি আহিছে আমাৰ কাৰণে এটা ভাল খবৰ এটা ভাল মেছেজ এটা ইহঁতে দিছে আৰু এনেকুৱা অসমীয়া ল'ৰা ছোৱালী উঠি অহা ল'ৰা ছোৱালীৰ চাকৰিৰ পিছত নুঘূৰি এনেকুৱা পদক্ষেপ গ্ৰহণ কৰিব লাগে মিছ ইউজ কৰিব নালাগে টাইমবিলাক অসমখনক আগুৱাই লৈ যাব লাগে ভাৰতখনক আগুৱাই লৈ যাব লাগে ভেৰি গুড ষ্টেপ মই প্ৰশংসা কৰিছোঁ আপোনাৰ ক'ৰ পৰা আহিছে আমি খাৰগুলিৰ পৰা আহিছোঁ মানে মানে হয় কি নাম তোমাৰ নিবিৰ শৰ্মা খাব মন গৈছে নে কেমেৰাটো ফালে তাৰ হাই কৰি দিয়া এইফালে হাই কৰি দিয়া আজি গ্ৰাহক বহুত মানে সকলোৱে ৰখি আছে সদায় এনেকৈ ৰখি থাকে বাৰু আৰু বৰষুণো অলপ অলপ ষ্টাৰ্ট হৈ গৈছে আপোনাৰ কিমান টাইম হ'ল আপোনাৰ অলপ ৰখা মানে এই বস্তুটো যিহেতু এটা এটাকৈ এনেকৈ দুটা দুটাকৈ বনোৱা যায় বাৰু অকণমান টাইম লাগি যায় মানে পূৰা ৰেডি মানে ফ্ৰেছলি বনাই দিয়া হয় আপুনি এক্সাইটেড আগতে খাইছেনে আজি ফাৰ্ষ্ট টাইম নেকি আৰু ফাইনেলি মোৰ অৰ্ডাৰটো আহি গ'ল ইমান ধুনীয়াকৈ দিছে দেখিবলৈ পাইছে বুঢ়াকৈ চিজ টিজ বুঢ়িয়াকৈ দি দিছে এইটো হ'ল ইয়াৰ স্পেচিয়েল তো লৈ লওঁ বহুতখিনি কাষ্টমাৰ আছে সেইকাৰণে অকণমান ৰখিব লগা হ'ল বাৰু মই আগতে খাই পাইছোঁ কিন্তু এনেকুৱা চিজ স্পাইৰেল পটেটো খোৱা নাছিলোঁ তো ট্ৰাই কৰি চাওঁ বাৰু আৰু প্ৰথম বাইটটো লৈ পেলাই ভালেই পালোঁ অকণমান ক্ৰিস্পিনেছটো আছে ওপৰত চিজৰ ফ্লেভাৰ লগতে মেয়নিজৰ ফ্লেভাৰ আৰু ফ্ৰাই কৰি উঠি যিটো মছলা দিয়ে তাৰ এটা ধুনীয়া ফ্লেভাৰ আছে মানে আলুখিনিত লাগি পেলাই চিপ্ছ টাইপ পাই যাব মানে আপোনালোকে গধূলি টাইমত স্নেক্স বা বিভিন্ন ধৰণৰ টাইমত মানে স্নেক্স কাৰণে পাৰফেক্ট ডিছ হয় তো ট্ৰাই কৰি চাব পাৰে যিসকলে ট্ৰাই কৰি পোৱা নাই আৰু তাৰপিছত ট্ৰাই কৰিলোঁ ইয়াৰে যিটো মাছালা স্পাইৰেল পটেটো সেইটো ট্ৰাই কৰিব মন আছিলে আৰু মই অকণমান বৰষুণত জিকিলোঁ বাৰু আজি অলপ বৰষুণৰ প্ৰব্লেম দিলে তো চুলি তুলি পূৰা বেয়া হৈ আছে আৰু এইটো ট্ৰাই কৰিও ভাল লাগিলে প্ৰায় একেই আৰু অলপ অলপ মছলাটোৰ ডিফাৰেঞ্চ বা মানে যিটো চিজ দিছিলে চিজটোৰ ফ্লেভাৰটো নাহে আৰু ইয়াতে এতিয়া চিজ দিয়া নাই যে অকণমান মেয়নিজ দি দিছে সেইটোৱে ডিফাৰেঞ্চ বাকী আপোনালোকে ট্ৰাই কৰিব এইটো তো আইটি চাইবলা আজিকালি যিহেতু চাইবলা মানে বহুত বেছি এটা ট্ৰেণ্ডত আছে MBA চাইবলা আপোনাৰ চাই চুট্টা বাৰ বা বেলেগ বেলেগ ধৰণৰ ইণ্ডিয়ান লেভেলত আছে তো অসমতো আইটি মিষ্টাৰ আইটি চাইবলা মানে একদম স্পাইৰেল পটেটোখনৰ একদম কাষতে আছে আপোনালোকে দেখিবলৈ পাইছে তো এইখনত কি কি পাই মানে অলপ ভাল ভাল ডিছ পায় বুলি মই গম পালোঁ তো ইয়াতে মই খাই গৈছিলোঁ কেশৰ চাই এদিন কেশৰ চাই খাই মই বিৰাটেই ভাল পাইছিলোঁ ইয়াতে তো আৰু চেণ্ডউইচো পোৱা যায় চকলেট চেণ্ডউইচ পোৱা যায় আইচ টি পোৱা যায় লগতে বিভিন্ন ধৰণৰ মকটেইলছ পোৱা যায় লগতে আৰু এটা মজা স্পেচিয়েল বস্তু পায় বুলি ইয়াতে শুনিছোঁ সেইটো হ'ল গুৱাহাটী তো আপোনালোকক মই দেখাই আছোঁ তো গাইছ বৰষুণ কমাই নাই মই তথাপিও ভিতৰলৈকে যাবলৈ চেষ্টা কৰিম তো বাৰিষাৰ বৰষুণকনো কোনেও যাই লওঁ মই এইবিলাক ডাইলগ দিয়াৰ আগত কি বনাই আছা এতিয়া এইটো হ'ল চকলেট চেণ্ডউইচ চকলেট চেণ্ডউইচ ওকে তো চকলেট চেণ্ডউইচ ইয়াতে বজায় আৰু কি কি বজায় মোক কৈ দিয়াচোন আমাৰ ইয়াতে স্পেচিয়েল হ'ল আমাৰ আইটি চাইবলা আইটি চাইবলা সেইবাবে আমাৰ চাহৰ স্পেচিয়েল এইবোৰ পাবা পাব কেশৰ চাহ আছে কেশৰ চাহ পাব আৰু চকলেট চেণ্ডউইচ হ'ব আৰু আজিকালি গৰম হৈছে গৰমত ঠাণ্ডা চাহ হ'ব তো আইচ টি আছে পিচ আইচ টি লেমন আইচ টি আৰু এটা স্পেচিয়েলি নৰ্থ ইষ্টত আমি প্ৰথমবাৰ আনি আছোঁ নৰ্থ ইষ্টৰ প্ৰথমবাৰ আনি আছোঁ আমি সেইটো হ'ল ববা ষ্ট্ৰীটত ষ্ট্ৰীটত নৰ্থ ইষ্টত প্ৰথম ষ্ট্ৰীটত মানে ষ্ট্ৰীটত ময়ো খাই পোৱা নাই আজিলৈকে ববা টি এইটো আপোনালোকে যিসকলে গম পাই আমি আনিছোঁ ইয়াতে ববা আইচ টি লেমন লেমন ববা আইচ টি আৰু ষ্ট্ৰবেৰী আছে আৰু বেলেগ বেলেগ ফ্লেভাৰ আহি আছে সবতকে ভাল চাহপাত আমি বনাওঁ তো যেতিয়া বেংগালোৰত আছিলোঁ আইটি কোম্পানীতে আছিলোঁ মই এটা ইণ্ডিয়াৰ থাৰ্ড লাৰ্জেষ্ট আইটি কোম্পানী তাতে মই 3 years কৰিছিলোঁ তো বেংগালোৰত মই
চায়স চাই পইণ্ট বুলি এখনমান ভাল ভাল চাহৰ হেৰি আছিলে মানে বিপণী আছিলে তো তাতে মই দেখিলোঁ সিহঁতে মানে চাহৰ ওপৰত ভাল কাম কৰি আছে আৰু সেইটো হ'ল মানে সিহঁতে চাহপাতটো ইউজ কৰে অসমৰ চাহপাত তো Yes, আমার কল্যাণে ভিজি আছে গাইস চকলেট স্যান্ডউইচ কেসার চা কেসার চা ট্রাই করিম আর আমার চকলেট চাই আছে চকলেট চাই আছে বেলে গোবাটি ইমান তো খাবো না আর আমার আর একটা বস্তু সদাই ইউনিক কিবা এটা পাবো ইয়াত ডিফারেন্ট ডিফারেন্ট বস্তু আমি ট্রাই করি থাকো এক্সপেরিমেন্ট টাইপ করি থাকো আমি ওকে আর দেখিবলে বসে এটা রেডি হৈ গল ইয়ারে কেসার টি তো এটা আপোনালোকে ট্রাই করিব পারে এটা স্পেশাল টি হয় ইলাইচি ফ্লেভারও থাকিব লগতে উপর দিয়া হয় অকনমান কেসার তো এটা ট্রাই করিবর কারণে আকো বড়খুন দিয়েছে বড়খুনত ভিজি আছো ট্রাই করিবর কারণে বিরাটে এক্সাইটেড আর তারপর ট্রাই করলো ইয়ারে চকলেট স্যান্ডউইচ দেখবলে পাইছে আপনাদের ট্রাই করবো পড়ে বিশেষক মানে সরু লড়ালির কারণে এই ভাল পাব মানে যেহেতু চকলেটি ফ্লেভার থাকিব মানে যখন সরু লড়ালি ইয়াতে খেলব আইডি গলি পুখুরীত আহলের কারণে পারফেক্ট দাবা চকলেট যোনে ভাল পায় আর তো ট্রাই করবো পড়ে এই একটা ধুনিয়া স্নেক্স আর গেছে সকলে বহুতে বেশি কষ্ট করেছে ইয়াতে বহুত সংখ্যক এনেকা দোকান আছে সরু সরু তো সকলের স্টোরিবিল আমি জানিম বারো আজি আপনার দেখালো দুখন কারণ ভিডিওটি দীঘল হয়ে যায় ইয়ার নেক্সট ভিডিও আপনার অতি সালে পাই যাব বেলেগ বেলেগ খানাবিল ইয়াতে যে স্টল আছে সকলের খানা দেখা যদি আপনাদের মিস্টার আইটি চাই পেলায় এই নিশ্চয়কে ট্রাই করব বোবাটি স্ট্রিট ফুডত আপনার স্ট্রিট স্টলত এই হয়তো সেনেকে নাপাব মই তো আপনাদের ট্রাই করবো পড়ে এই বোবাটো তলত যেটু দেখবলে পাইছে গ্রীন কালার সেটা হল বোবা বোবাও বেলেগ বেলেগ ধরনের থাকে বারো অল্প বেলেগ বেলেগ ক্যাটেগরিরও বোবা থাকে আপনাদের যখন ট্রাই করে পাইছে গম পাই ভাল লাগে খাই পেলায় এই হল লেমন বোবা আপনাদের ট্রাই করব যেহেতু গরম বহুত আপনাদের কারণে একটা বড়িয়া ড্রিঙ্ক হব পারে আর এই খাইও ভাল লাগে হয়তো বেলেগ বেলেগ রেস্টুরেন্টত আপনাদের ট্রাই করেছে কিন্তু স্ট্রিট ফুডত মই এই প্রথমবারে গুয়াহাটিত দেখবলে পাইছো আর দামও বেশি নয় 80 rupees পর এনেকে স্টার্টিং হয়ে যায় বেলেগ বেলেগ ক্যাটেগরির তো এই ভাল লাগিলে খাই পেলে বহুত বেশি রিফ্রেশিং হয় আজি তো বহুত খালো গাইছে তারপর ট্রাই করলো স্ট্রবেরি বোবা দেখবলে ইয়ারও তলত আছে মানে যদি পাইপডাল একদম ডর পাইপডাল দিয়া হয় তার তলত গই পেলে যেটা আপনি খাব আপনি একদম স্ট্রবেরি ফ্লেভার পাব লগতে পাইপডালে বোবাটো উঠি আইব আর বোবাটো সবাইও ভাল লাগে মানে মরম লাগে একচুয়ালি কিউট কিউট পিস কেটামান উঠি আইব যখন ভাল পায় মানে খাই পেছে গম পায় হয়তো সকলে ভাল নাপাব পারে মানে এই টেস্টর ডিপেন্ড করে কার কেনেকা টেস্ট মতো ভাল লাগিলে মোর রিফ্রেশিং লাগিলে আপনাদের এবার ট্রাই করবো পড়ে এই ইউনিক ডিশটো বোবাটি তো মানে দুটা একে খাই সব কেনেকা লাগে তো গেছে হঠাৎ বরষুণ দি দিলে আর দেখবলে পাইছে বরষুণ দিওতে মানুষখিনি সব এনেকে মানে তিরপালের তলত সোমালে আর তথাপিও এওঁলোকে বনায় আছে আর মানস পায়ে মানে স্পাইরাল পদ্ধতির যিজন মানস পায় আছে সি পুরা কষ্ট করে আছে স্ট্রিট লাইফের এটাই প্রবলেম ব্রো আজি কেনেকুৱা অনুভব কি কব আর বরষুণ আহি গেলে উপায় নাই বরষুণ আহি গেলে আর এনেকুৱা অবস্থা এনেকে কেনে কিমান দিন হয়েছে এনেকুৱা অবস্থা তিন দিন পুরা সেম এই কন্ডিশন তুমি মানে পুরা ভিজে যাবলগা হয়ে গেছে